নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছো আপোনালোকক ডিজিটেল লাইফ ডিয়েল ইউটিউব চেনেললৈ আৰু ডিজিটেল লাইফ ডিয়েল ফেচবুক পেজলৈ। বন্ধু বান্ধৱীসকল, আজি আমি আপোনালোকলৈ লৈ আহিছোঁ যে ৰেচন কাৰ্ড থকা ব্যক্তিসকলৰ বাবে এটা গুৰুত্বপূৰ্ণ খবৰ। বন্ধু বান্ধৱীসকল, যিসকল ব্যক্তিৰ ৰেচন কাৰ্ড আছে বা যিসকল ৰেচন কাৰ্ডৰ হিতাধিকাৰী হয় সেই ব্যক্তিসকলৰ বাবে আজিৰ এই ভিডিঅ'টো অতি গুৰুত্বপূৰ্ণ। বন্ধু বান্ধৱীসকল, আপুনি ৰেচন কাৰ্ডৰ হিতাধিকাৰী হয় নেকি আৰু আপোনাৰ প্ৰাপ্য সামগ্ৰীখিনি আপুনি নাপায় নেকি? যদি নাপায় তেতিয়াহ'লে আপুনি কি কৰিব লাগিব, সেই গোটেই বিষয়ে আমি আপোনালোকক এই ভিডিঅ'টোৰ জৰিয়তে বিতংকৈ আলোচনা কৰি আছোঁ। তো বন্ধু বান্ধৱীসকল, ভিডিঅ'টো স্কিপ নকৰি একেবাৰে শেষলৈ চাই থাকিব। বন্ধু বান্ধৱীসকল, ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে মই প্ৰতিটো ভিডিঅ'ৰ দ্বাৰা এটা ৰিকুৱেষ্ট কৰিব বিচাৰিছোঁ। যদি এতিয়ালৈকে মোৰ ডিজিটেল লাইফ ডিয়েল ইউটিউব চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰা তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি দিব, আৰু যদি ফেচবুকত চাই আছে তেতিয়াহ'লে আমাৰ এই ডিজিটেল লাইফ ডিয়েল ফেচবুক পেজটো আপোনালোকে ফ'ল' কৰিবলৈ নাপাহৰিব। তো বন্ধু বান্ধৱীসকল, বলক পলম নকৰাকৈ আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধু বান্ধৱীসকল, আজি আমাৰ ভিডিঅ'টো হৈছে এটা ব্ৰেকিং নিউজ, আৰু সেই ব্ৰেকিং নিউজটো হৈছে ৰেচন কাৰ্ড থকাসকলৰ বাবে এটা গুৰুত্বপূৰ্ণ খবৰ। বন্ধু বান্ধৱীসকল, যিসকল ব্যক্তিৰ ৰেচন কাৰ্ড আছে সেই ব্যক্তিসকলৰ বাবে আজি আমাৰ এই ভিডিঅ'টো অতি গুৰুত্বপূৰ্ণ, কিয়নো যিসকল ব্যক্তিয়ে ৰেচন লাভ কৰে বা যিসকল ব্যক্তি ৰেচন কাৰ্ড আছে, যিসকল ব্যক্তিয়ে ৰেচন কাৰ্ড পায়, ৰেচন কাৰ্ডৰ সামগ্ৰী পায়, সেই ব্যক্তিসকলে যদি তেওঁলোকৰ প্ৰাপ্য সামগ্ৰীখিনি নাপায় তেতিয়াহ'লে কি কৰিব লাগিব, সেই বিষয়ে আমি আপোনালোকক জনাই আছোঁ। বন্ধু বান্ধৱীসকল, অসম চৰকাৰৰ ফালৰ পৰা কি কৈছে সেয়া আমি আপোনালোকক পঢ়ি শুনাই দি আছোঁ। অসম চৰকাৰৰ ফালৰ পৰা এখন গুহাৰী আগবঢ়াইছে, সেই গুহাৰীখনত কি লিখিছে সেয়া আমি আপোনালোকক পঢ়ি শুনাই দি আছোঁ। গুহাৰীখনত লিখিছে, ৰাষ্ট্ৰীয় খাদ্য সুৰক্ষা আইনৰ কাৰ্ডৰ ধাৰকসকলৰ বাবে চৰকাৰে আগবঢ়াইছে বিনামূলীয়া চাউল। খাদ্য সুৰক্ষাৰ দিশত এয়া চৰকাৰৰ এক অন্যতম গুৰুত্বপূৰ্ণ পদক্ষেপ। বন্ধু বান্ধৱসকল, গুহাৰীখনত কি লিখিছে এয়া চাওক। খাদ্য সামৰিক যোগান আৰু গ্ৰাহক পৰিক্ৰমা বিভাগ অসম চৰকাৰ কল্যাণকামী পদক্ষেপৰ পৰা নাগৰিকৰ অধিকাৰলৈ ৰাষ্ট্ৰীয় খাদ্য সুৰক্ষা আইনৰ কাৰ্ডৰ ধাৰকসকলৰ বাবে বিনামূলীয়া চাউল। সুলভ মূল্যৰ দোকানৰ পৰা আপোনাৰ প্ৰাপ্য বিনামূলীয়া চাউল আপুনি সঠিক পৰিমাণত পাইছেনে? যদি আপুনি বঞ্চিত হয়, ৰাজহুৱা বিতৰণ ব্যৱস্থা ৰাজসাহায্যযুক্ত সামগ্ৰী খাদ্য সুৰক্ষা আইনৰ অধীনস্থ সামগ্ৰীৰ ক্ষেত্ৰত যিকোনো অনিয়ম হ'লে বিতৰক বা সুলভ মূল্যৰ দোকানীৰ বিৰুদ্ধে আইন অনুযায়ী ব্যৱস্থা গ্ৰহণ কৰা হ'ব। প্ৰয়োজন সাপেক্ষে অনুজ্ঞাপত্ৰ নিলম্বন আৰু প্ৰত্যাহাৰ, অনুজ্ঞাপত্ৰৰ আমানত ধন বাজেয়াপ্ত, অপৰাধমূলক গোচৰত ৰুজুকৰণৰ লগতে হৰলুকি চাউলৰ মূল্য আইনীভাৱে পুনৰুদ্ধাৰ, জৰিমনা আৰু 7 বছৰলৈকে কাৰাবাস। যদি আপোনাৰ চাউলখিনি নিদিয়ে বা আপোনাৰ খাদ্য সামগ্ৰীবিলাক নিদিয়ে তেতিয়াহ'লে এই ডিলাৰসকলৰ এই অৱস্থা হ'ব পাৰে। প্ৰয়োজন সাপেক্ষে অনুজ্ঞাপত্ৰ বাতিল হ'ব পাৰে, অনুজ্ঞাপত্ৰৰ আমানত ধন বাজেয়াপ্ত হ'ব পাৰে, অপৰাধমূলক গোচৰত ৰুজুকৰণৰ লগতে সৰুলোক বা যিকেইটা চাউল সৰুলোকী কৰিছিলে আইনমতে পুনৰুদ্ধাৰ কৰা হ'ব, জৰিমনা আৰু 7 বছৰলৈকে কাৰাবাসো হ'ব পাৰে। বন্ধু বান্ধৱীসকল, আৰু এখন গুহাৰীত লিখিছে চাওক, খাদ্য সামগ্ৰীক যোগান আৰু গ্ৰাহক পৰিক্ৰমা বিভাগ অসম চৰকাৰ এক ৰাষ্ট্ৰ এক ৰেচন কাৰ্ড। সুবিধা লাভ কৰাত আপুনি সন্মুখীন হৈছে নেকি কোনো অসুবিধাৰ? চিন্তাৰ কাৰণ নাই। যদি আপুনি যিবিলাক বস্তু পায় সেই সুবিধাৰ পৰা আপুনি কিবা অসুবিধাত পৰিছে নেকি, বা কোনোবাই আপোনাক চাউল নিদিয়ে নেকি, বা আপোনাৰ সামগ্ৰীখিনি নিদিয়ে নেকি, তেতিয়াহ'লে আপুনি ডিলাৰৰ ওপৰত ব্যৱস্থা ল'ব পাৰিব। আৰু ব্যৱস্থা ল'বলৈ হ'লে আপোনালোকক ইয়াৰ টোল ফ্ৰী নাম্বাৰ বা যোগাযোগ নাম্বাৰ আপোনাক ইয়াত দিয়া হৈছে। ইয়াত চাওক, আমাক যোগাযোগ কৰক 1800-345-3611 আৰু BSNL গ্ৰাহকৰ বাবে 1967। BSNL গ্ৰাহকে ইয়াতো কল কৰিব পাৰিব। বন্ধু বান্ধৱীসকল, যদি আপোনালোকে এই বস্তুখিনি নাপায় বা ডিলাৰসকলে আপোনাক নিদিয়ে বা আপোনাৰ লগত কিবা খেলিমেলি কৰে, তেতিয়াহ'লে আপোনালোকে এই যিকেইটা নাম্বাৰ আমি আমাৰ স্ক্ৰীণত দেখুৱাই আছোঁ, যোগাযোগ নাম্বাৰকেইটাত আপুনি কল কৰি আপোনাৰ অভিযোগ দাখিল কৰিব পাৰিব। লগে লগে আপোনাৰ এই ডিলাৰৰ এগেইনষ্টত একশ্যন হ'ব। বন্ধু বান্ধৱীসকল, সুলভ মূল্যৰ দোকানসমূহত আগবাঢ়িছে ডিজিটেল ইণ্ডিয়াৰ নীতিৰ অধীনত। যিবিলাক সুলভ মূল্যৰ দোকান আছে সেই দোকানসমূহ এতিয়া ডিজিটেল ইণ্ডিয়াৰ নীতিৰ অধীনত আগবাঢ়ি আছে। 99% অধিক সুলভ মূল্যৰ দোকানে এতিয়া EPOS মেচিনৰ জৰিয়তে ৰেচন বিতৰণ কৰিছে। বন্ধু বান্ধৱীসকল, দেশৰ ৰেচন কাৰ্ড প্ৰাপ্ত হিতাধিকাৰীসকলৰ মাজত ৰেচনৰ স্বচ্ছৰ বিতৰণ সুনিশ্চিত কৰিবৰ বাবে EPOS মেচিনৰ ব্যৱহাৰ বাধ্যতামূলক কৰি তোলা হৈছে। বন্ধু বান্ধৱীসকল, স্বচ্ছ আৰু নিকাভাৱে সেইসমূহ সামগ্ৰীসমূহ বিতৰণ কৰিবৰ বাবে চৰকাৰে দেশৰ ৰেচন কাৰ্ড প্ৰাপ্ত হিতাধিকাৰীসকলৰ মাজত ৰেচনৰ স্বচ্ছ বিতৰণ সুনিশ্চিত কৰিবৰ বাবে EPOS মেচিনৰ ব্যৱহাৰ বাধ্যতামূলক কৰি তোলা হৈছে। এই মেচিনৰ জৰিয়তে
অনলাইন পদ্ধতিৰে ৰেচন প্ৰদান কৰাৰ লগতে সুলভ মূল্যৰ দোকানী গৰাকীয়ে হিতাধিকাৰীসকলক ৰচিদ দিব লাগিব। বন্ধু বান্ধৱসকল, আপোনালোকে যেতিয়া এই খাদ্য সামগ্ৰীখিনি ডিলাৰৰ পৰা ল'বলৈ যায় তেতিয়া এই বস্তুটো আপোনালোকে নাপাহৰিব যে যেতিয়া আপোনাৰ বস্তুখিনি দিয়ে তেতিয়া দিয়াৰ পিছত আপুনি এই মেচিনৰ পৰা এখন ৰচিদ ওলায়, সেই ৰচিদখন আপুনি লৈ আহিব। বন্ধু বান্ধৱসকল, আজি আমাৰ ভিডিঅ'টোৰ মূল বিষয়বস্তু এইখিনি আছিলে। যদি আপোনালোকে ভাল পায় তেতিয়াহ'লে আপোনালোকৰ বন্ধু বান্ধৱীলৈ ভিডিঅ'ৰ লিংকটো শ্বেয়াৰ কৰিব আৰু সকলোকে জানিবলৈ সুযোগ দিব। শেষত আকৌ এবাৰ ৰিকুৱেষ্ট কৰিছোঁ, যদি এতিয়ালৈকে মোৰ ডিজিটেল লাইফ ডিএল ইউটিউব চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি দিব, আৰু যদি ফেচবুকত চাইছে তেতিয়াহ'লে আমাৰ ডিজিটেল লাইফ ডিএল ফেচবুক পেজটো আপোনালোকে ফ'ল' কৰিবলৈ নাপাহৰিব। তো আজিলৈ ইমানেই, থেংক ইউ, বাই বাই, লগ পাম নতুন এটা ভিডিঅ'ৰ সৈতে।